হেল্ল' ষ্টুডেণ্ট তো কি খবৰ আজি মই আলোচনা কৰিম ক্লাছ টেনৰ গণিতৰ এক্সাৰচাইজ ছেভেন পইণ্ট টু যিটো আলোচনা হয় সেইটোৰ কুৱেশ্যনবিলাক আলোচনা কৰিম অ'কে চ' আজিৰ প্ৰথম কুৱেশ্যনটো কি দিয়া আছে এইটো চোৱা এতিয়া আমাক দিছে এইটো বিন্দু আৰু এইটোৰ সংযোগী ৰেখা খণ্ডক কৈছে কি টু ইছ টু থ্ৰী অনুপাতত ভাগ কৰা বিন্দুটোৰ স্থানাংক নিৰ্ণয় কৰা অ'কে চ' এইটোৰ কাৰণে তোমালোকে কিছুমান বেচিক নলেজ জানিব লাগিব সেইটো কি চোৱা এইটো এটা বিন্দু ধৰা আৰু এইটো যাই পেলাই এইটো এটা বিন্দু ঠিক আছে এইটো বিন্দু এ এইটো বিন্দু পি ওকে ইয়াতে স্থানাঙ্ক দিয়েছে না হয় এতে আমি যিকোনো এটা ধরা এক্স ওয়ান ওয়াই ওয়ান ওকে এইটো আমি স্থানাঙ্ক ধরেছ এইটো ধরেছ এক্স টু ওয়াই টু ওকে এই দুটা ধরেছ আর এটা বিন্দু আমার কি করব লাগে ইয়াতে কি কৈছে সংযোগী রেখাখণ্ডক টু ইস টু থ্রি টু ইস টু থ্রি অনুপাতত ভাগ করা বিন্দুটোৰ অনুপাত অনুপাত উলিওনা তার মানে কি আৰু একটা বিন্দু আছে আর এটা বিন্দু ধরা এতে আছে ঠিক আছে এতে ধরে লৈছোঁ এইটো বিন্দুর নাম দিছোঁ পি এইটোর নাম আমি কি দিছোঁ এক্স ৱাই বুলি দিছোঁ অ'কে এক্স ৱাই এটা এক্স ওৱান এক্স ওৱান ৱাই ওৱান এইটো এক্স ৱাই এইটো এক্স টু ৱাই টু অ'কে এতিয়া এই বিন্দুটোৱে কি কৰিছে এই এ বি বাহুটোক আমাক ভাগ কৰিছেনে নাই ভাগ কৰিছে দেখা ইয়াতে কি কৰিছে এইটো এটা খণ্ড হৈছে এইটো এটা খণ্ড হৈছে তেনেহ'লে এইটো খুন্দো ধৰিছোঁ মই এম বুলি এইটো খুন্দু এন বুলি বা এইটো ধৰিব পাৰা এম ওৱান বুলি অ'কে এম ওৱান এইটো এম টু বুলি ধৰিছোঁ অ'কে চ' বাহিৰৰ ছাউণ্ডবিলাক ইগন'ৰ কৰা চাউণ্ড আহিলেও আৰু উপায় নাই আহিয়ে থাকে সদায় চোৱা চোৱা এতে চা এটো আমার কি আহি আছে এটো এম আর এম আমার অনুপাতত ভাগ করেছে ওকে এইটোৰ কাৰণে এই বিন্দুটোতে ওলাইছে নহয় এই বিন্দুটে আমাৰ এইটুক ভাগ করে তেন পি এক্স ওয়াইর আমার কি মান হব এই সি এক্স সমান সমান আমাৰ কি হব এম x2 এক্স টু প্লাস এম টু এক্স হব ওকে তারপর এটা কি হব এটা আমার এম এতে প্লাস এম টু এটো হল আমাৰ আমার ৰ কাৰণে এতে এক্স আছে না ৰ কাৰণে তাৰপিছত ৱাইৰ কাৰণে কি হ'ব এম ওৱান ৱাই টু প্লাছ এম টু ওৱাই ওৱান অ'কে ডিভাইডেড বাই আমাৰ কি হ'ব এম ওৱান প্লাছ এম টু এইটো আমাৰ মান হ'ব এইটো বিন্দুৰ মান এই এক্স বিন্দুটোৰ মান অ'কে চ' ইয়াৰ পিছত চোৱা আৰু যদি সমান সমান অনুবাদ হয় ইয়াতে এম ওৱান এম টু বেলেগ বেলেগ অনুপাতত ভাগ কৰিছে না সেইটোৰ কাৰণে আমাৰ এইটো ওলাইছে অ'কে আৰু যদি আমাৰ কি হয় সমান সমান অনুপাত হয় ধৰা ফ'ৰ ইজ টু ফ'ৰ কৰিছে ফ'ৰ ইচ টু ফ'ৰ অনুপাতত ভাগ কৰিছে ফ'ৰ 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 ভাগ কৰিলে আমাৰ কি হ'ব আমাৰ ওৱান এছ টু ওৱান হ'ব ফ'ৰ ফ'ৰ কেঞ্চেল কৰিলে ওৱান এছ টু ওৱান হ'ব মানে এনেকুৱা অনুপাতত হ'লে এই পি এক্সাৰ মানে আমাৰ কি হ'ব পি এক্সাৰ যিটো অনুপাত এইটো আমাৰ কেনেকুৱা হ'ব এইটো এমৰ ঠাইত আমাৰ কি হৈ গ'ল এইটো আমাৰ ওৱান এইটো আমাৰ ওৱান হৈ যাব তাৰমানে এইটো হ'ব এক্স ওৱান প্লাছ এক্স টু ডিভাইডেড বাই টু হৈ যাব আৰু এতিয়াহ'লে আমাৰ কি হ'ব ওৱাই ওৱান প্লাছ ওৱাই টু বাই আমাৰ এইটো হৈ যাব বুজি পাইছা এইটো কিহৰ কাৰণে আমাৰ অনুপাত ওৱান ইচ টু ওৱানৰ কাৰণে অ'কে এইখিনি কথা জানিলেহে তোমালোকে এইবিলাক চল্ভ কৰিব পাৰিবা অ'কে চ' এইখিনি আমাৰ বেচিক নলেজ ইয়াৰ পিছত চোৱা আমাৰ কুৱেশ্যন নম্বৰ ওৱানটো কি হৈছে এই দুটা বিন্দু ইয়াতে এ বি ঠাইত এতিয়া এক্স ওৱান এক্স টুৰ ঠাইত আমাৰ কি দিছে এই দুটা বিন্দু দিছে অ'কে আৰু অনুপাতটো আমাৰ কি দিছে টু ইচ টু থ্ৰী দিছে ইয়াতে এম ওৱান হ'ব আমাৰ টু আৰু এম টু হ'লে আমাৰ এম টু হ'লে আমাৰ থ্ৰী অ'কে চ' এইখিনি ইয়াতে আমি লিখিব লাগিব চলুচন দিয়া আছে গিভেন অ'কে এ বিন্দুটো এইটো ধৰিছোঁ আমাৰ মাইনাছ ওৱান চেভেন আৰু বি বিন্দুটো ধৰিছোঁ ফ'ৰ মাইনাছ থ্ৰী বুলি দিছে অ'কে আৰু ইয়াত তেনেহ'লে কি হ'ব ইয়াতে আমাৰ এক্স ওৱান ৱাই ওৱান আমাৰ উলিয়াব লাগিব আৰু এক্স টু ৱাই টু আমাৰ উলিয়াব লাগিব অ'কে এক্স ওৱানৰ মান কিমান মাইনাছ ওৱান ৱাই ওৱানৰ মান চেভেন এক্স টুৰ মান কিমান ফ'ৰ আৰু ৱাই টুৰ মান কিমান আমাৰ মাইনাছ থ্ৰী অ'কে আৰু ইয়াৰ পৰা এইটো ওলাল আৰু এম ওৱান এম টু কৈছে নহয় এম ওৱান এইচ টু এম টু আমাক কিমান দি আছে টু এইচ টু থ্ৰী দি আছে এইটো ঠাইত অনুপাতটো আমাক টু ইচ টু থ্ৰী দি আছে তাৰমানে এতিয়াকৈ এম ওৱান হ'ব আমাৰ কিমান টু আৰু এম টু হ'ব আমাৰ কিমান থ্ৰী অ'কে ক্লিয়াৰ চ' এইখিনি আমাৰ হৈ গ'ল এতিয়া আমাৰ নেক্সট কি কৈছে বিন্দুটোৰ স্থানঙ্ক উলিয়াব গেছে নহেয় যে বিন্দু আমার মানে সেইটু ভাগ করেছে এই অনুপাত টু ইজ টু থ্রি অনুপাত উলিয়াবো হল ধরা হল পি এক্স ওয়াই বিদুটে বিন্দুটে প্রদত্ত ওকে প্রদত্ত রেখা টু ইস টু থ্রি অনুপাতত ভাগ করেছে ছে ওকে সো এইখানে আমি লিখলো আমি ধরে ললো কি পি এক্স ওয়াই আমি বিদ্যুৎ নজানো নয় এনে এটা নাম দিয়ে দিল পি এক্স ওয়াই এতে আমার কি হবো এক্স ওয়াই ঠাইতে আমি কি লিখবো পি এক্স ওয়াই পি এক্স ওয়াই ঠাইতে আমি কি লিখিম আমি এই ফর্মুলা হিসাব লিখিম ওকে আমার ফর্মুলা কি আছিল এম ওয়ান এক্স টু প্লাস এম টু এক্স ওয়ান ডিভাইডেড বাই এম ওয়ান প্লাস এম টু তারপি আমার কোন আছে এইট এম ওয়ান ওয়াই টু প্লাস এম টু ওৱাই ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু অ'কে এইটো আমাৰ হ'ব চ' এতিয়া ইয়াতে কি কৰিব লাগিব আমাৰ মানটো বহুৱাই দিয়া আমাৰ কি হ'ব এম ৱানৰ মান কিমান টু আছে অ'কে চ' এইটো টু ইন টু আমাৰ কি আছে এক্স টুৰ মান কিমান এক্স টু হ'ল ফ'ৰ অ'কে প্লাছ এম টুৰ মান কিমান এম টু আমাৰ ক'ত আছে এইটো থ্ৰী থ্ৰী ইন টু এক্স ওৱানৰ মান কিমান এক্সানৰ মান হ'ল মাইনাছ ওৱান অ'কে ডিভাইডেড বাই এম ওৱান প্লাছ এম টু এম ওৱানৰ মান কিমান আমাৰ এইটো টু টু প্লাছ

চোৱা ইয়াৰ পিছৰখিনি বাৰু ইয়াতে লিখি দিছোঁ অ'কে এইখিনিতো আমাৰ হৈ গৈছে চ' এতিয়া চোৱা এইখিনিৰ পৰা আমাৰ কি ওলাব এতিয়া ইকুৱেল টু এইটো আমাৰ কিন্তু এক্স ৱাই আছে এক্স ৱাই এইফালে আছে অ'কে ইকুৱেল টু আমাৰ ইয়াতে কি হ'ব টু ইনটু ফ'ৰ কৰিলে এইট অ'কে এইট প্লাছ আমাৰ কিমান হ'ব থ্ৰী ইন্টু ওৱান কৰিলে মাইনাছ ওৱান আছে নহয় মাইনাছ ওৱানৰ লগত পূৰণ কৰিলে মাইনাছ থ্ৰী হ'ব ডিভাইডেড বাই ইয়াতে টু প্লাছ থ্ৰী ফাইভ অ'কে এইটো এটা হ'ল তাৰপিছত ইয়াতে আমাৰ কি আছে টু ইনটু থ্ৰী টুৰ লগত মাইনাছ থ্ৰী পূৰণ কৰিলে মাইনাছ ছিক্স প্লাছ আমাৰ কি হ'ব থ্ৰী ইন্টু ছেভেন মানে টুৱেণ্টি ওৱান ডিভাইডেড বাই আমাৰ কিমান হ'ব ফাইভ অ'কে এইটো আমাৰ হৈ গ'ল এতিয়া এইটো প্লাছ মেনেজ কৰা সেইটোৱে আমাৰ কিমান হ'ব এইটৰ পৰা ফাইভ গ'লে এইটৰ পৰা থ্ৰী গ'লে ফাইভ ডিভাইডেড বাই ফাইভ এইটো আমাৰ কি হ'ব টুৱেণ্টি ওৱানৰ পৰা ছিক্স গ'লে আমাৰ কিমান হ'ব আমাৰ হ'ব ফিফটিন অ'কে ফিফটিন বাই ফাইভ সেইটো ভাগ কৰিলে কিমান হ'ব ফাইভেদি ভাগ কৰিলে ওৱান অ'কে আৰু এইটো ফাইভ এদি ভাগ কৰিলে পাঁচ তিনিগুণ পোন্ধৰ তাৰমানে থ্ৰী এতেকে নিৰ্ণয়ৰ বিন্দুটো এতিয়াকৈ লিখি দিবা এতেকে নিৰ্ণয়ৰ বিন্দুটো হ'ল ওৱান কোমা থ্ৰী এইটো লিখি দিলে হৈ গ'ল বুজি পাইছে এনেকুৱা কৰি কৰিব লাগে চ' এইখিনিয়ে ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ টুটো চাইছে অ'কে এইটো আমাক দি আছে চোৱা এইটো আৰু এইটোৰ সংযোগী ৰেখাখণ্ডক সমূ ত্ৰিখণ্ডিত কৰা বিন্দুকেইটাৰ স্থানাংক নিৰ্ণয় কৰা অ'কে এইটো আমাক কৈছে এইটো আৰু এইটো বিন্দু চোৱা আমি ধৰি লৈছোঁ এইটো আমাৰ বিন্দু অ'কে বিন্দুটোৰ দ্বাৰা যিটো আমাৰ ৰেখা গঠন হৈছে এইটো প্ৰথম বিন্দুটো আমাৰ কি দি আছে ফ'ৰ তাৰপিছত দিছে মাইনাছ ওৱান অ'কে এইটোৰ নাম দিছে কিমান এইটোৰ বিন্দুৰ স্থানাংক টু মাইনাছ টু মাইনাছ থ্ৰী অ'কে ইয়াৰ পিছত কৈছে কি এইটোক সম ত্ৰি খণ্ডিত কৰিব লাগে মানে কি সমান সমানভাৱে আমাৰ তিনিটা খণ্ড কৰিব লাগিব এটা চোৱা এইটো এটা খণ্ড দিলোঁ আৰু এইটো এটা খণ্ড দিলোঁ অ'কে এতিয়া এইটোৰ নাম দিছোঁ পি এইটোৰ স্থানাংক এক্স ওৱান ৱাই ওৱান দিছোঁ অ'কে এইটোৰ স্থানাংক কিউ দিছোঁ কিউ বিন্দুৰ নাম অ'কে এক্স টু ৱাই টু অ'কে এইটো আমি ধৰি ললোঁ এতিয়া হোম তিখণ্ডটো কৰিছে নহয় হোম তিৰিখণ্ডীটো মানে কি এইটো সমান এইটোৰ সমান এইটো গোটেইকেইটা সমান সমান খণ্ড হৈছে অ'কে এতিয়া চোৱা এই পি বিন্দুটোৱে আমাক কি কৰিছে এইটো এটা খণ্ড কৰিছে পি বিন্দুটো অকল কিউ বিন্দুটো এতিয়া বাদ দিয়া ঠিক আছে কিউ বিন্দুটো এতিয়া বাদ দিয়া এই পি বিন্দুটোৰ দ্বাৰা আমাৰ কি হৈছে পি বিন্দুটো এইটো এক খণ্ড কৰিছে আৰু এইফালে কিমান খণ্ড আছে দুটা খণ্ড আছেনে নাই তেনেহ'লে এইটো হ'ল আমাৰ দুই খণ্ড অ'কে একফালে এই এটা আছে আমাৰ এটা খণ্ড এইফালে আছে দুটা খণ্ড অ'কে আৰু কিউ বিন্দুটোৰ ক্ষেত্ৰত যদি চোৱা এইটো ছেইম আমাৰ এইটো ৰেখা অ'কে এইটো আমাৰ ফ'ৰ মাইনাছ ওৱান দি আছে ইয়াতে আমাৰ মাইনাছ টু মাইনাছ থ্ৰী এতিয়া এটা এটা খণ্ড এটা এটা খণ্ড এটা পি বিন্দু আছে ইয়াতে আমাৰ কিউ বিন্দু আছে অ'কে কিউ টুৰ এক্স টু ৱাই টু এতিয়া চোৱা এই কিউ বিন্দুটোৱে কি কৰিছে এইফালে আমাৰ কেইটা খণ্ড ৰাখিছে দুটা খণ্ড ৰাখিছে না তাৰমানে এইটো টু আৰু ইয়াতে আমাৰ কেইটা খণ্ড ৰাখিছে এটা খণ্ড অ'কে তাৰমানে পি বিন্দুটোৱে কি কৰিছে এই ৰেখাৰডালত কি কৰিছে ওৱান ইজ টু টু অনুপাতত ভাগ কৰিছে আৰু কি বিন্দুটোৱে কি কৰিছে এইফালে আমাৰ টু ইজ টু ওৱান অনুপাতত ভাগ কৰিছে অ'কে এইটো দুই ভাগ এইটো এক ভাগ ক্লিয়াৰ চ' এইখিনি আমাৰ হৈ গ'ল এতিয়া এইখিনি কথাই আমাৰ লিখিব লাগিব লিখা এটা লিখিবা ধৰা হ'ল ধৰা হ'ল পি এক্সন ৱাই অন কিউ এক্স টু ৱাই টু অ'কে পি আৰু কিউ ধৰি লওক অ'কে পি এক্স ওৱান ৱাই ওৱান কিউ এক্স টু ওৱাই টু বিন্দু দুটাই বিন্দু দুটাই এইটো আমাৰ ৰেখা আছে নহয় এইটোৰ নাম দিয়ে যিকোনো এ বি অ'কে এ বিু দুটাই এ বি এ বিৰেখা খণ্ডক অ'কে এ বিৰেখা খণ্ডক কেইটা ভাগত ভাগ কৰিছে ত্ৰিখণ্ডিত কৰিছে হোম ত্ৰিখণ্ডিত হোমতেরি খিত করেছি সো কথা আমি লিখি দিলো ওকে এতিয়া এটা আমার পি বিদুটে কিছু এইখানে আমার লিখে বল এই ডাইগ্রামটা কিন্তু আঁকি দিবা সাইডত বুঝি পাইছা পিছ তার তোমালে এব কব পড়ি এ বি নাম দিচ্ছ নয় সো এত এটি পি পি আমার কি করেছে পি একশান পিন্দুটয় এ বি রেখা খুঁড়ক খুঁড়ক কিমান এইস টু কিমানত টু টু অনুপাতত ওয়ান এইস টু টু অনুপাতত হাঁক করেছে ওকে এই আমার কে সো তো আমার এটা কি হবো এম অন এম টু আমার ওলাই গেছে এতে এম ওয়ান ইকল টু ওয়ান আর এম টু ইকাল টু আমার কি হব এম এমটো এম আমার ওলাই গেল ইয়ার পিছু আরও আমার কি লাগে এক্স ওয়ান লাগে এক্স ওয়ান এক্স টু আমাৰ এই ওকে আমি হয়ে যাব মানে তুমি ডাইরেক্ট ইয়ারপাও বহাই পাৰা ওকে চাওয়া ইয়াৰ পিছত আমাৰ কি হব এতেকে এই আমাৰ এই বিন্দুটে আমার সমুদ্র খন্ডীকৃত করল এই আমাৰ এক সাইডত এক্স ওকে আমার হব ইকলো আমাৰ কি হব আছে নহয় এক্স টু এক্স ওৱান এম ওৱান প্লাছ এম টু আৰু ইয়াতে আমাৰ কি আছে এম ওৱান ৱাই টু প্লাছ এম টু ওৱাই ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু অ'কে এতিয়া এম ৱানটো ইয়াতে বহু এতিয়া ইয়াতে আমাৰ কি হ'ব এম ওৱানৰ ঠাইত আমাৰ কিমান আছে এম ওৱান ওৱান চ' ইয়াতে এতিয়া ওৱান ওৱান ইন টু এক্স টুৰ ঠাইত আমাৰ কি হ'ব এইটো আমাৰ এক্স টু অ'কে এইটো এক্স টু হ'ল আমাৰ মাইনাছ টু দি আছে মাইনাছ টু প্লাছ এম টু এম টু হ'ল আমাৰ টু ইন টু এক্স ওৱানৰ মান কিমান এই টু ফ'ৰ অ'কে ডাইৰেক্ট আমি বহুৱাই দিছোঁ এম ৱান প্লাছ এম টু এইটো হ'ল ওৱান প্লাছ টু ওৱান প্লাছ টু অ'কে ইয়াতে আমাৰ কি হ'ব ওৱান প্লাছ টু হ'ব চ' ওপৰত আমাৰ কি এম ওৱান ৱাই টু এম ওৱান হ'ল আমাৰ ওৱান আৰু ৱাই টু আমাৰ কি আছে মাইনাছ থ্ৰী ওৱান ইন টু মাইনাছ থ্ৰী প্লাছ এম টুৰ মান কিমান টু ইন টু ওৱাই ওৱানৰ মান কিমান ওৱাই ওৱান এই টু মাইনাছ ওৱান অ'কে ছ' এখিনি আমার হয়ে গেল ইয়ার পিছত আমার যোগ বিয়োগ পূরণ এবিলাক ওয়ান লাগিব টু করলে থ্রি কি হব লগত পূরণ টু প্লাস টুর লগত পূরণ করিলে এইট ওকে এটো আমার হয়ে গেল পিছত নেক্সট এতে আমার তলত 3 3 মাইনাস থ্রীর ওয়ান পূরণ করিলে -3 প্লাস এতে আমার লগত লগত -1 পূরণ করিলে আমার কিমান হবো -2 টু ওকে সো এইখানে হয়ে গেল ইয়ার পিছু থাকিব 8 এর পাওয়ার টু গলে 6 বাই 3 ওকে আর কমা এতে আমার কি হবো মাইনাছ থ্ৰী মাইনাছ টু তাৰমানে মাইনাছ ফাইভ ডিভাইডেড বাই থ্ৰী অ'কে এইটো আমাৰ ওলাইছে চ' এইটো যদি তোমালোকে আৰু চিম্প্লিফাই কৰা কেনেকুৱা পাব এইটো চোৱা থ্ৰী দি ছিক্সক ভাগ কৰিলে দুই বাৰ যাব তাৰমানে ইয়াতে টু থাকিব আৰু এইটোত যদিও ভাগ নাযায় মাইনাছ ফাইভ বাই থ্ৰী এইটো এনেকুৱাই থাকিব অ'কে এতিয়া পি বিন্দু ৰেষ্টানাংক এই টু অ'কে এনেকুৱা কৰি আমাৰ কি কৰিব লাগিব কিউ বিন্দু ৰেষ্টানাংক উলিয়াব লাগিব কিউ বিন্দুটো কিমান অনুপাতত কৰিছে টু ইন টু টু ইচ টু ওৱান চ' ইয়াতে দি আমাৰ কিউ বিন্দু একে ইয়াৰ পিছত নেক্সট লাইন লিখিব মই বাৰু ইয়াতে ডাইৰেক্ট লিখি দি আছোঁ আৰু ইয়াতে আৰু দিবা আৰু কিউ এক্স টু ৱাই টু বিন্দুটোৱে এ বিৰেখা খণ্ডক আমাৰ কিমান অনুপাতত টু ইচ টু ওৱান অনুপাতত ভাগ কৰিছে এতিয়া কে এম ওৱান হ'ব আমাৰ টু এম টু হ'ব আমাৰ ওৱান অ'কে চ' এইটো ফৰ্মুলা ছেম আমাৰ ফৰ্মুলা বাকী এইখিনি বাৰু চেঞ্জ কৰিব লাগিব ইয়াতে জাষ্ট কোনখিনি চেঞ্জ কৰিব লাগে এইটো এম ওৱান আৰু এম টু চেঞ্জ কৰিব লাগে বাকীটো ছেম আছে এইটো চেঞ্জ কৰা এই আমার চেঞ্জ করে এই আমার কি হবো ওয়ানর ঠাইত এম আমার কিমান আছে টু আছে আর এম টু আমার কিমান আছে ওয়ান আছে সো এইখানে হয়ে যাব এই হল টু এই হল ওয়ান বাকি তো সেম আছে ওকে এইখানে তেহলে এটা টুর লোক টু পূরণ করলে মাইনাস ফোর হয়ে যাব ওকে এতে টু ঠাইত এতে মাইনাস ফোর এতে ওয়ানের ফোর পূরণ করলে আমার হব ফোর হয়ে যাব ওকে ডিভাইডেড বাই থ্রি এইম আছে ইয়ার পিছিয়ে এই ওয়ান প্লাস ঠাইত ঠাইতার কি হবো টু প্লাস ওয়ান একই কথা একেদৰে এটাও লিখি দিছোঁ অ'কে সিহঁতে হ'ব আমাৰ টু প্লাছ ওৱান টু প্লাছ ওৱান হ'কে এটে চোৱা ইয়াতে আমাৰ কি হ'ব কিউ বিন্দু আমাৰ দিব লাগিব কিউ এক্স টু ৱাই টু অ'কে চ' এতিয়া জাষ্ট পূৰণ কৰি দিয়ে এইটো আমি পূৰণ কৰিলোঁ অ'কে ওপৰতটো কৰা দুই তিনিগুণ আমাৰ কিমান হ'ব ছিক্স হ'ব মাইনাছৰ ছিক্স প্লাছ এটে চোৱা মাইনাছ ওৱানৰ লগত মাইনা ওৱান কম পূৰণ কৰিলে কি হ'ব মাইনাছ ওৱান হৈ যাব অ'কে এইখিনি তেনেহ'লে এইটোও আমাৰ চেঞ্জ হৈ যাব ওপৰত কিমান মাইনাছ ফ'ৰ প্লাছ ফ'ৰ কি হ'ব কেঞ্চেল আউট হ'ব জিৰ' চ' এটা বিন্দু আমাৰ জিৰ' ওলাব আৰু এইটো মাইনাছ ছিক্স মাইনাছ ওৱান মানে কি মাইনাছ ছেভেন ডিভাইডেড বাই থ্ৰী এইটোকতো আৰু ভাগ কৰিব নোৱাৰোঁ চ' এইখিনিয়ে হ'ল আমাৰ এনচাৰ এতিয়া কেউ বিন্দু ৰেষ্টাৰ অংক এইটো বুলি দি দিবা অ'কে চ' হৈ গ'ল ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ ফ'ৰটো চাইছোঁ অ'কে এইটো আমাক দি আছে চোৱা এইটো বিন্দুটোৱে এইটো আৰু এইটো বিন্দু সংযোগী ৰেখাক কি অনুৰাধত ভাগ কৰিব অ'কে চ' এই বিন্দুটোৱে আমাক ভাগ কৰিছেনে নাই এই দুটাক চ' এইটো আমাৰ কি হ'ব এটো আমার এক ফালে থাকি ফালে থাকিব ওকে এই সব কেন চলুশন আমার প্রথমে ধরে লব লাগিব ধরা হল পি এই বিন্দুটির নাম দিছো পি ওকে পি মাইনাস ওয়ান সিক্স বিন্দু টু এ বিদু টু এ এইটু বিন্দুর নাম দিছো এ ওকে এ মাইনাস থ্রি টেন আর এইটিন্দুর নাম দিছো বি সিক্স মাইনাস এইট বিন্দু সংযোগী সংযোগী ৰেখাক সংযোগী ৰেখাক কি অনুবাদত ভাগ কৰিছে সেইটো করেছে এইটা আমাকে উলিয়াবি ধরে লইশ এম আন এম টু অকে এম আন ইস টু এম টু অনুবাদত অনুবাদত ভাগ কৰিব করব কৰিছে অকে এইটো আমি ধৰি লোক এম আন এম টু আমি ধৰি লল এতিয়া এম আন আর এম টুর মাত উলিয়াব লাগিব অ'কে সেইটোৰ মান আমাৰ কি হ'ব এইটো চোৱা যিহেতু আমাৰ এম ওৱান এইচ টু এম টু অনুৰোধত ভাগ কৰিছে না অ'কে তেনেহ'লে এইটো আমাক উলিয়াই দিয়ে ইয়াতে আমাৰ এক্সৱান এক্স টু কি হ'ব এইটো আমাৰ এক্সন এক্স টু ইয়াত লিখিবও পাৰা যদি লিখিব বিচাৰা ইয়াত এক্সৱান এক্স টু আৰু এইফালে কি হ'ব এক্স টু নহয় ৱাই ওৱান অ'কে এক্সান ৱাই ওৱান এক্স টু ৱাই টু অ'কে চ' এইটোৰ মান উলিয়াই দিয়ে এইটো আমাৰ এ আৰু বিন্দু সংযোগী দেখা নহয় আমার রেখার যে থাকিব এ এ থাকিব এ টু বি থাকিব মাজত কি থাকিব পি বিন্দু থাকিব ওকে সো পর আমার লব লাগিব এক্স অন এটু টু 10 এতে আমার 6 8 এইট ওকে এই আমার হয়ে গেছে তেনালে কোন বিন্দু এই করেছে আমার এ টু ওকে এতে পি মাইনাস অন সিক্স ওকে এইটু এক ফালে এই বিন্দুটা আমার ভাগ করেছে সো এইট এক ফালে থাকবে বাকিখানি আমার এই ফালে এম অন ইনটু এক্স টু এক্স টুৰ মান কিমান এইটো আমাৰ হ'ব অ'কে ছিক্স প্লাছ এম টু ইন্টু এক্স ওৱানৰ মান কিমান এক্সৱান হ'ল আমাৰ মাইনাছ থ্ৰী অ'কে ডিভাইডেড বাই এম ওৱান প্লাছ এম টু এইটোত মানটো আমি নাজানো এম ওৱান প্লাছ এম টু অ'কে তাৰপিছত কমা দি আমাৰ কি হ'ব এম ওৱান ৱাই টু অ'কে এম ওৱান ইন্টু ওৱাই টুৰ মান কিমান মাইনাছ এইট প্লাছ এম টু ইন টু এম টু ইন টু ওৱাই ওৱানৰ মান কিমান টেন হৈ গ'ল আৰু তলত এম ওৱান প্লাছ এম টু অ'কে এতিয়া চোৱা আমাৰ তলত আমাৰ এম ওৱান প্লাছ এম টু থাকিব এম ৱান প্লাছ এম টু আৰু ওপৰত ইয়াতে ছিক্সৰ লগত এম ৱান পূৰণ কৰিলে ছিক্স এম ওৱান প্লাছ মাইনাছ হ'ব মাইনাছ থ্ৰী আছে নহয় মাইনাছ থ্ৰীৰ লগত এম পূৰণ কৰিলে কিয় মাইনাছ থ্ৰী এম টু হ'ব আৰু ইয়াতে কোমা দি পেলাই ইয়াতে আমাৰ চোৱা এম ৱান প্লাছ এম টু অ'কে আৰু এইখিনিত চোৱা আমাৰ কি আছে এম ৱান আছে নহয় এম ৱানৰ লগত এইট পূৰণ কৰিলে মাইনাছ এইট এম ৱান তাৰপিছত প্লাছ আমাৰ কি হ'ব টেন এম টু এইখিনি আমাৰ হৈ গ'ল এতিয়া এটা বস্তু লক্ষ্য কৰা এইটো আমাৰ কিহৰ সমান সমান হৈছে এইটো মাইনাছ ওৱান ছিক্সৰ সমান সমান নহয় এইটো এতিয়া এই দুয়োফালৰ মানটো যদি কম্পেয়াৰ কৰা তুলনা কৰা তেনেহ'লে কি হ'ব এই মাইনাছ ওৱানৰ লগত এইটো সমান হ'ব আৰু ছিক্সৰ লগত এইটো মানে কুমাৰ আগৰটোৰ লগত কুমাৰ আগৰটোৰ মাইনাছ ওৱানৰ লগত এইখিনি ছিক্সৰ লগত এইখিনি অ'কে এতিয়া দুয়োফালৰ মান এনেকুৱা লিখিব পাৰা দুয়োফালৰ মান তুলনা কৰি পাওঁ তুলনা কৰি পাওঁ কি পাওঁ আমি এই মাইনাছ ওৱানৰ সমান সমান আমি কিমান পাম এইটো ছিক্স এম ওৱান মাইনাছ কিমান আছে এইটো থ্ৰী এম টু ডিভাইডেড বাই এম ওৱান প্লাছ এম টু আৰু ছিক্সৰ সমান সমান এইখিনি এইখিনি বাৰু নেলিখোঁ কাৰণ এইখিনি দি আমাৰ কাম চলি যাব ঠিক আছে এইটো লিখা এটা লিখিলেই হ'ল তোমালোকে যদি এইটো লোৱা ছিক্সৰ সমান হোৱা নাই এইটো লৈ পেলাই মান ওলোৱা তাকো হৈ যাব অ'কে লিখিলে হ'ল একে মান ওলাব চ' এতিয়া চোৱা এইটো আমাৰ কি আছে তলত একো নাই মানে কি আছে ওৱান আছে এইটো আমি বজ্ৰপূৰণ কৰিব পাৰিম এতিয়া এইটো বজ্ৰপূৰণ কৰা আমাৰ কি হ'ব ছিক্স এম এইখিনি দি এইটোৰ লগত পূৰণ কৰিলে এইখিনিয়ে থাকিব অনুৰ লগত পূৰণ কৰিলে অ'কে ছিক্স এম ওৱান মাইনাছ থ্ৰী এম টু ইকুৱেলটো আমাৰ কি হ'ব এইটো দি এইটোৰ লগত পূৰণ কৰা মাইনাছ আছে কিন্তু তেনেহ'লে মাইনাছ এম ওৱান মাইনাছ এম টু এইটো আমাৰ হৈ যাব চ' ইয়াৰ পিছত বাকীখিনি চোৱা কি হ'ব এতিয়া আমি কি কৰিম চোৱা ছিক্স এম অান আছে নহয় এমটো এইফালে লিখিম এম টুটো সেইফালে লৈ যাম অ'কে ছিক্স এম অ আছে ইয়াতে ছিক্স এম ওৱান আছে আৰু এইটো যদি এম অটো এইফালে আনো কি হ'ব মাইনাছ আছিল প্লাছ হৈ যাব প্লাছ এম ৱান অ'কে এইফালে আমাৰ কি আছে এইটো থ্ৰী এম টু আছে নহয় থ্ৰী এম টুটো আমি সেইফালে লৈ যাম মাইনাছৰ আছিল চ' প্লাছৰ আমাৰ হৈ যাব থ্ৰী এম টু আৰু এইটো আমাৰ কি আছে মাইনাছৰ আছে মাইনাছৰে থাকিব মাইনাছ এম টু অ'কে এতিয়া এইফালে আমাৰ কিমান হৈ গ'ল ছিক্স এম ৱান প্লাছ এম ৱান ছেভেন এম ৱান আৰু ইয়াতে আমাৰ কিমান হ'ব এইটো হ'ব আমাৰ থ্ৰীৰ পইণ্ট ওৱান গ'লে টু এম টু অ'কে এতিয়া এক কাম কৰা এই এম টুক যদি এইফালে আনা কি হ'ব হৰণ হ'ব এম ওৱান বাই এম টু হৈ গ'ল অ'কে আৰু এই ছেভেনটো আমাৰ ইয়াতে পূৰণ হৈ আছে নাই সেইটোক যদি আমি সেইফালে লৈ যাওঁ কি হ'ব হৰণ হ'ব চ' এতিয়াও এইফালে টু এটা আছে ডিভাইডেড বাই ছেভেন ওলাই গৈছে এম ওৱান ইচ টু এম ওৱান বাই এম টু এটেক তেনেহ'লে আমি কি লিখিব পাৰোঁ এতেকে ইয়াৰ পিছত লিখিবা অ'কে এইখিনি বাৰু মুচি দিছোঁ এতেকে তোমালোকে এটা লাইন লিখি দিবা কি এতেকে নিৰ্ণেয় অনুপাত অনুপাতটো হ'ল কিমান আছে ছেভেন টু ইজ টু টু ইজ টু ছেভেন এইট টু আমাক অনুপাত উলিয়াব দিছে নহয় কি অনুপাতত ভাগ কৰিব টু ইজ টু চেভেন অ'কে ইয়াৰ পিছত কুৱেশ্যন নম্বৰ ফাইভটো চাইছে অ'কে এইটো আমাক দিয়া আছে এ এইটো দিছে বি এইটো বিন্দু এ আৰু বিন্দু সংযোগী ৰেখা খণ্ডক এক চই কি অনুপাতত ছেদ কৰিব নিৰ্ণয় কৰা অ'কে আমাক কৈছে কি এক চই কিয় অনুপাতত ছেদ কৰিব এক চই কেনেকৈ হ'ব চোৱা এইটো আমাৰ এক চাক্ষ এইটো আমাৰ ৱাই অক্ষ এইটো ৱাই এইটো এক চাক্ষ এতিয়া এক চই চেদ কৰিব মানে কি আমাৰ বিন্দুটো এইটোৰ ওপৰত থাকিব ঠিক আছে এইটোৰ এইটোৰ ওপৰত থাকিলে কি এক্সৰ মান কিবা এটা থাকিব ধৰা এক্স আমি ধৰি লৈছোঁ আৰু এইটো ৱায়াৰ মান আমাৰ কি হ'ব ইয়াতে জিৰ' হ'ব অ'কে যদি এক চৰ থাকে আৰু ৱাই অক্ষৰ থাকিলে আমাৰ কি হ'ব ৱায়াৰ মান থাকিব একশৰ মান জিৰ' থাকিব আৰু যদি ইয়াতে ভিতৰত থাকে তেনেহ'লে একশৰ মানো থাকিব ৱায়ৰ মানো থাকিব অ'কে চ' এইটোতো তোমালোকে জানা এক চই চেট কৰিব বুলি কৈছে তেনেহ'লে আমি কি ধৰি ল'ম চলিউশ্যন দিয়া ধৰা হ'ল আমি ধৰি লৈছোঁ বিন্দু টু পি অ'কে পি এক্স জিৰ' বিন্দু টু এ বিন্দুটোৱে এ আৰু এ দিছে নহয় এ ওৱান ফাইভ ওৱান মাইনাছ ফাইভ আৰু বি মাইনাছ ফ'ৰ ফাইভ বিন্দু সংযোগী বিন্দু সংযোগী ৰেখাখণ্ডক ৰেখাখণ্ডক কি অনুপাতত ভাগ কৰিছে আমি ধরে এম অনু কি অনুপাতত উলিয়াব দিছে নয় আমি ধরে লল এম ওয়ান ইস টু এম টু অনুপাতত ভাগ করেছে ঠিক আছে এইখানে এম ওয়ান ইস টু এম টু অনুপাত ভাগ করেছে কি আমার কিছু কি অনুপাতত কৈছে নহয় তার এম ওয়ান আর এম টুর মান উলিয়াব ওকে সো ডাইৰেক্ট ডাইরেক্ট পাৰা এক্স জিৰ' ইকুৱেলটো আমাৰ কি হ'ব এইটো ডাইৰেক্ট আমি ফৰ্মুলাটো লিখি দিম অ'কে এম ওৱান এক্স টু এম টু এক্স ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু এইটোতো বাৰু এতিয়ালৈকে শিকিছে ফৰ্মুলাটো এম ওৱান ৱাই টু প্লাছ এম টু ওৱাই ওৱান ডিভাইডেড বাই এম ওৱান প্লাছ এম টু অ'কে এইখিনি হৈ গ'ল এতিয়া চোৱা এম ওৱানৰ ঠাইত আমাৰ কিমান হ'ব এই টু এইটো আছে নহয় এইটো আমাৰ কিহৰ অনুপাতত কৰিছে এইটো এম আনৰ ঠাইত এম ৱানে থাকিব অ'কে আমাৰ হৈছে এম আনৰ ঠাইত এম ওৱান ইন টু এক্স টুৰ ঠাইত এই দুটাৰ ভিতৰত আমাৰ ল'ব লাগিব এইটো হ'ল আমাৰ এক্স টু তাৰমানে মাইনাছ ফ'ৰ প্লাছ এম ৱান এম টু এম টু ইন টু এক্স ওৱানৰ মান কিমান হ'ব এই টু ওৱান অ'কে তোমালোকে যদি এইটো ইয়াৰ পৰা এক্স টু এক্স টু এক্স টু এক্স ওৱান যদি ওলোৱাটো অসুবিধা পাই আছা তেনেহ'লে কি কৰিব পাৰা লিখি ল'ব পাৰা এই টু এক্স ওৱান এক্স টু এইটো ওৱাই টু সেইটো লিখিব পাৰা অ'কে মানে ডাইরেক্ট বার করে দিছো এতে এম প্লাস এম তো আমার সেম থাকবে ওকে এতে আমার হবো এই চম ওয়ান ওয়াই টুর মান কি আমার ওয়াই টু ফাইভ প্লাস তারপর কি আছে এম টু ওকে আমার কি মাইনাস ফাইভ ডিভাইডেড বাই এম প্লাস এম টু হয়ে গেছে না এতে চা এই আমার ক্লিয়ার এতে আমার তলত কি থাকব পূরণ করলে এম প্লাস এম টু থাকিব ইয়াতে মাইনাছ ফ'ৰ এম ওৱান অ'কে ইয়াতে আমাৰ এম ৱানৰ লগত এম টুৰ লগত অন পূৰণ কৰিলে এম টু থাকিব আৰু ইয়াতে আমাৰ কি হ'ব এম ৱানৰ লগত ফাইভ পূৰণ কৰিলে ফাইভ এম ওৱান মাইনাছ ফাইভ এম টু ডিভাইডেড বাই এম ওৱান প্লাছ এম টু অ'কে জাষ্ট আমি পূৰণ কৰি দিলোঁ এইটোৰ সমান সমান আমাৰ কি আছে এক্স জিৰ' এইটো আছে নহয় চ' এক্স জিৰ' এতিয়া চোৱা আমি এই বাওঁফালৰ লগত যদি সোঁফাল তুলনা কৰোঁ আগৰ নিচিনাই সৌফালৰ লগত যদি তুলনা কৰোঁ কি হ'ব এক্সৰ সমান সমান এইটো আৰু জিৰ'ৰ সমান সমান এ টো অ'কে আমি যিকোনো এটা ল'লে ভাল চ' আমি কি ল'ম জিৰ'টো লওঁ এইবাৰ অ'কে জিৰ'টো লওঁ এইটো চোৱা এতিয়া বাওঁফাল আৰু সেইফালে কৰিবা বাওঁফাল বাওঁফাল আৰু সোফাল সোঁফাল তুলনা কৰি পাওঁ তুলনা কৰি পাওঁ আমি কি পাওঁ চোৱা এইটোৰ সমান সমান এইটো আমি লিখিব পাৰোঁ এক্সৰ সমান সমান আমাৰ কিমান আছে এইখিনি মাইনাছ ফ'ৰ এম ওৱান প্লাছ এম টু ডিভাইডেড বাই এম ওৱান প্লাছ এম টু অ'কে এইটো আমাৰ আছে আৰু জিৰ'ৰ সমান সমান আৰু জিৰ'ৰ সমান সমান আমাৰ আছে ফাইভ এম ওৱান মাইনাছ ফাইভ এম টু ডিভাইডেড বাই এম ওৱান প্লাছ এমটো আমাৰ আছে অ'কে এইখিনি আমি লিখিলোঁ এতিয়া এইখিনি আমি চ'ল্ভ কৰিব লাগিব ছ'লভ কৰা বাৰু ইয়াৰ তলে তলে তোমালোকে লিখিবা অ'কে চ' চোৱা এইটো আছে নহয় এইটো যদি তোমালোকে চোৱা ইয়াতে জিৰ'ৰ তলত একো নাই মানে কি ওৱান আছে এইটো যদি তোমালোকে বজ্ৰ পূৰণ কৰা এইটো ওৱানৰ লগত এইখিনি পূৰণ কৰিলে এইখিনিয়ে থাকিব ফাইভ এম ওৱান মাইনাছ ফাইভ এম টু ইকুৱেলটো আমাৰ কি হ'ব এইটোৰ লগত যদি এইটো পূৰণ কৰা জিৰ'ৰ লগত এইখিনি পূৰণ কৰিলে জিৰ' হৈ যাব একফালে জিৰ' ক্লিয়াৰ এতিয়া এম ওৱান এম টু আছে নহয় ফাইভ এম ওৱান টু এইফালে ৰাখি দিয়া এইটো সেইফালে লৈ যা প্লাছৰ এম ৱান এম টু হৈ যাব মাইনাছৰ আছিল প্লাছৰ হ'ব অ'কে এতিয়া কি কৰা এম ওৱান টু ইয়াতে ৰাখা এই এমটোক এইফালে ভাগ কৰা হৈ গ'ল আৰু ফাইভটোক আমি কি কৰিম সেইফালে লৈ যাম লৈ গ'লে কি হ'ব হৰণ হ'ব ফাইভ বাই ফাইভ তাৰমানে এইটোক ভাগ কৰিলে কিমান হ'ব ওৱান বাই ওৱান হ'ব এটাকৈ এম ওৱান ইজ টু এম টু ইকুৱেল টু ওৱান ইজ টু দেখা পাইছা কেনেকুৱা কৰি জাষ্ট চিম্পুল চল্ভ কৰিব লাগে এতিয়াকৈ লিখিবা নিৰ্ণয় অনুপাতটো হ'ল এতিয়া আমাৰ কি অনুপাত কৈছে নহয় এতিয়া নিৰ্ণয় অনুপাতটো হ'ল ওৱান এছ টু ওৱান কিন্তু আকৌ আমাক কৈছে কি লগতে চেট বিন্দুৰ স্থানাংক উলিয়াই চেট বিন্দুটো কি পি এক্স জিৰ' ওলাইছিলোঁ নহয় এতিয়া চবা আকৌ এইখিনি লিখাৰ পিছত তলে তলে লিখিবা কিন্তু মই য'ত ঠাই পাই আছোঁ তাতে লিখি আছোঁ তোমালোকে তলে তলে ইয়াৰ তলে তলে ইয়াৰ এইখিনি লিখিবা তাৰপিছত এইখিনি অ'কে আকৌ আমাৰ কি আছে এইখিনি আছে নহয় এইখিনিৰ পৰা আমাৰ এক্সৰ মানটো উলিয়াব লাগিব তেতিয়াহে আমি চেট বিন্দুটো জানো ইয়াতে এক্স আছে নহয় এক্সটো আমি এনেকুৱাই ৰাখিলে নহ'ব অ'কে চ' এইটো চোৱা এক্সৰ মানটো আমি কিমান পাইছোঁ এক্সৰ মানটো পোৱা নাই এক্স ইকুৱেল টু ইয়াতে আমাৰ এম ওৱান এম টুৰ মান কিন্তু আমি পাইছোঁ আহিছে ফ'ৰ এম অান আছে নহয় তাৰমানে কি হ'ব মাইনাছ ফ'ৰ ইন টু ওৱান এম ওৱানৰ মান কিমান এম ওৱান এম টু দুয়োটাৰে ইমান ওৱান আছে চ' মাইনাছ ফ'ৰৰ লগত ওৱান পূৰণ প্লাছ এম টু আছে এম টু মানে ওৱান তলত আমাৰ এম ওৱান প্লাছ এম টু ওৱান প্লাছ ওৱান অ'কে এতিয়া আছোঁ আমাৰ কি হ'ব মাইনাছ ফ'ৰ প্লাছ ওৱান ডিভাইডেড বাই টু তেনেহ'লে এটা কি হ'ব ফ'ৰৰ পৰা ওৱান গ'লে থ্ৰী মাইনাছ থ্ৰী বাই টু এইটো আমাৰ এক্সৰ মান ওলাল এতিয়া কেৰ্ণেয় বিন্দুটো হ'ল বিন্দুটো হ'ল কি আছে আমাৰ মাইনাছ থ্ৰী বাই টু এক্সৰ ঠাইত আমাৰ ইয়াতে মাইনাছ থ্ৰী বাই টু আৰু এটা কি আছিল জিৰ' জিৰ'টো আমাৰ উলিয়াব নালাগে এইখিনিয়ে জাষ্ট নিৰ্ণয় বিন্দুটো হ'ল এইটো অনুব আমাৰ বিন্দুটো কুৱেশ্যন নাম্বাৰ এইটো আছে চোৱা যদি এইকেইটা বিন্দু দিয়া আছে যদি বিন্দুকেইটা এইটো ক্ৰমতে এটা সামন্ত্ৰিকৰ শীৰ্ষ বিন্দু হয় তেন্তে এক্স আৰু উলিওৱা এক্স আৰু ৱাই উলিওৱা এতে ৱাই দিয়া আছে এটা এক্স দি আছে ন এইবিলাকৰ মান উলিয়াব লাগিব যদি এটা সামন্ত্ৰিকৰ শীৰ্ষ বিন্দু সামন্ত্ৰিক আমি মনে মনে ইয়াতে আঁকিব লাগিব চোৱা এইটো আমাৰ ধৰা সামন্ত্ৰিক অকে এ বি সি ডি এই আমার সামন্ত্রিক এই বিদুকিটা ক্রমে ধরা এ টু এ বি এইবিল বিন্দু আছে ওকে আর কর্ণ আমার কোনটা হয় এইটু ওকে কর্ণ আমার ধরা এতে কি বিন্দুত কাটিছে ধরা পি বিন্দুত ওকে পি বিন্দুত কাটিলে এটা সামন্ত্রিকর কারণে এটা ধর্ম আছে আগতে এইখানে বারো লিখি লকে সলুশন ধরা হল বা লেট ওকে লেট এ ওয়ান টু বি ফোর ওয়াই সি এক্স সিক্স আরও ডি আমার কি আছে থ্রি ফাইভ বিন্দু কেটা এটা হামন্তরিকর ওকে হামন্তরিকর হীর্ষবিন্দু ওকে এখানে কোয়েশনের উপরে ডাইরেক্ট এতিয়া সামন্ত্যৰ যিটো কৰ্ণ থাকে নহয় কৰ্ণবিলাকে কি কৰে এটাই আনটোক সমানভাৱে সমুতি খণ্ডিত কৰে মানে কি এই টু আৰু এইটো সমান এইটো আৰু এইটো সমান সমান হ'ব অকে এইখিনি ভাগ এই পি বিন্দুটোৱে সমান সমান ভাগ কৰিছে কৰ্ণবিলাকক ঠিক আছে তেনেহ'লে আমি পি বিন্দুৰ স্থানাংক উলিয়াম এতিয়া অকে আৰু এটা লিখিবা আৰু কৰ্ণ এ চি আৰু বি ডি এ চি আৰু বি ডি এ পি বিন্দুত পি বিন্দুত কোৱাটাগি কৰিছে অ'কে কোৱাটাগুটি কৰিছে এইখিনি বাৰু লিখিলোঁ পি বিন্দুত কটা কাটি কৰিছে এতিয়াকৈ পি বিন্দুৰ যিটো ষ্টানাংশ হ'ব অ'কে পি বিন্দুৰ ষ্টানাংশ কেনেকুৱা হ'ব এইটো এক ছয় ভাৰত যিকোনো ধৰিব পাৰা মই ধৰা নাই কাৰণ সেইটোৰ প্ৰয়োজন নাই ডাইৰেক্ট পি বিন্দু বুলি লিখিছোঁ টি বিন্দুৰ সমান সমান আমাৰ এইটো ফৰ্মুলা হিচাপে ক'ব এম ওৱান এক্স টু এম টু এক্স ওৱান এইটো ফৰ্মুলাৰ হিচাপত ক'ব এইটো হিচাপে ক'ব অ'কে এতিয়া চোৱা এম ৱানৰ মানটো আমাৰ কি আছে এম ৱানৰ মান এটা আমাৰ এইটো অনুবাদ আৰু এইটো অনুবাদ সমান সমান আছেনে নাই সমান সমান থাকিলে আমাৰ ফৰ্মুলাটো কি আছিল চোৱা ইয়াৰ আগতে কৈছিলোঁ নহয় যদি আমাৰ সমান সমান থাকে তেনেহ'লে কি হয় এক্স ওৱান প্লাছ এক্স টু ডিভাইডেড বাই টু হয় আৰু ইয়াতে আমাৰ কি হয় ওৱাই ওৱান প্লাছ ওৱাই টু বাই টু এইটো হয় ফাৰ্ষ্টতে কুৱেশ্যনটো আলোচনা কৰাতে আমি কৈছিলোঁ অ'কে চ' সেইটোত চাব পাৰা তোমালোকে ফাৰ্ষ্টতে যেতিয়া ফৰ্মুলাখিনি ডিছকাছ কৰিছিলোঁ ওৱান নাম্বাৰ কুৱেশ্যনত ডিছকাছ কৰিলোঁ না অ'কে এইখিনি ফৰ্মুলাৰ ঠাইত আমি ডাইৰেক্ট কি লিখি দিম এইখিনি লিখি দিম এক্সন এক্স ওৱান প্লাছ এক্স টু ডিভাইডেড বাই টু হৈ যাব ইয়াতে আমাৰ কি হ'ব ৱাই ওৱান প্লাছ ৱাই টু এইটো কিহৰ কাৰণে কৰিলোঁ কোৱাচোন কাৰণ আমাৰ সমান সমান ভাগ কৰিছে ওৱান এক্স টু ওৱান অনুভৱত ভাগ কৰিছে অ'কে ছ' এইটো এতিয়া চোৱা এক্স ওৱান এই দুটা বিন্দুৰ মাজত নহয় এ আৰু চিৰ মাজত তেনেহ'লে এইটো হ'ল আমাৰ এ বিন্দু এইটো হ'ল আমাৰ চি বিন্দু তেনেহ'লে এক্স ৱান আমাৰ এক্স টু ক'ত হ'ব এইটো এইটো হ'ল এক্স ওৱান এইটো এক্স টু অ'কে তেনেহ'লে ওৱান প্লাছ এক্স ডিভাইডেড বাই টু আৰু এইটো কি আছে ওৱাই ওৱান টু প্লাছ ছিক্স টু প্লাছ ছিক্স ডিভাইডেড বাই টু এইটো আমাৰ হ'ব ছ' এইটো বিন্দু যদি চোৱা ওৱান প্লাছ এক্স বাই টু এইটো ছেম থাকিব আৰু এইটো টু প্লাছ ছিক্স কৰিলে এইট এইট বাই টু কৰিলে ফৰ হৈ যাব এইখিনি আমি ডাইৰেক্ট লিখিলোঁ একেদৰে একেদৰে আৰু এইটো হ'ব পাৰেতো পি ইকুৱেল টু আকৌ পি ইকুৱেল টু একেদৰে নিদি পেলাই আকৌ আকৌ পি ইকুৱেল টু এইটো বিন্দুই চোৱা এইটো ৰেখাৰ ক্ষেত্ৰতো আছেনে নাই এইটো যিটো আমাৰ কৰ্ণ আছে কৰ্ণৰ কাৰণে এইটোতো আমাৰ সমান সমান হিচাপত ভাগ কৰিছে তেনেহ'লে বিন্দুটোতো আমাৰ একেই এইটো কৰ্ণৰ কাৰণেও পি বিন্দু এইটো কৰ্ণৰ কাৰণেও পি বিন্দু চ' একেটা পইণ্ট আমি বুজাই আছোঁ একেটা পইণ্ট হ'লে তেনেহ'লে এইটোৰ কাৰণে আমি উলিয়াম বি ডিৰ কাৰণে আমাৰ কি হ'ব চোৱা এইটো আমাৰ এক্স টু এক্সৱান প্লাছ এক্স টু ডাইৰেক্ট আমি ইয়াতে লিখি দিম এক্স ওৱান প্লাছ এক্স টু কৰিলে এক্স ওৱান ক'ত আছে বি আৰু ডি বিন্দু অ'কে এইটো ফ'ৰ প্লাছ থ্ৰী ফ'ৰ প্লাছ থ্ৰী ডিভাইডেড বাই টু আৰু এইটো আমাৰ কিমান হ'ব ৱাই প্লাছ ফাইভ অ'কে ৱাই প্লাছ ফাইভ ৱাই ওৱান প্লাছ ৱাই টু এইটো আমি লিখিলোঁ এইটো হিচাপত ডাইৰেক্ট ইয়াতে আমাৰ কি হ'ব ফ'ৰ প্লাছ থ্ৰী গ'লে ছেভেন বাই টু এটা ৱাই প্লাছ আমাৰ কি হ'ব ফাইভ বাই টু অ'কে এতিয়া এইটোক দিয়া এক নম্বৰ এইটোক দিয়া দুই নম্বৰ হৈছে এতিয়া চোৱা এইটো আমাৰ পিৰ মান এইটো আমাৰ পিনমান এইটো আমাৰ কিহৰ মান পীৰ মান নহয় এইটো আমাৰ কিমিমান পীৰ মান দুয়োটাৰে পিনমান তেনেহ'লে এই বাওফাল যদি সমান সমান এইবিলাকো আমাৰ সমান সমান হ'বনে নাই তাৰপিছত চোৱা এইটো আৰু কি আছে এইটো ছেভেন বাই টু কমাৰ আগত আছে এইটোৰ সমান সমান এইটো হ'ব এই ফ'ৰৰ ফ'ৰ কমাৰ পিছত আছে নাই এইটোৰ সমান সমান এইটো হ'ব চ' এইখিনি কথা আমাৰ লিখিব লাগিব ইয়াতে লিখা ওৱান আৰু টু তুলনা কৰি পাওঁ অ'কে তুলনা কৰি পাওঁ আমি কি পাওঁ সেইটো চোৱা এইটো ওৱান প্লাছ এক্সৰ সমান সমান ওৱান প্লাছ এক্স ওৱান প্লাছ এক্সৰ সমান সমান ডিভাইডেড বাই টু আছে ওৱান প্লাছ এক্স ডিভাইডেড বাই টু ইকুৱেলটো আমাৰ কিহৰ সমান সমান ছেভেন বাই টু আৰু আমাৰ কিহৰ সমান সমান ফ'ৰৰ সমান সমান এইটো ৱাই প্লাছ ফাইভ বাই টু ইকুৱেল টু আমাৰ কিমান আছে ফ'ৰ এইটোৰ সমান হোৱান এইটো দি দিলোঁ এতিয়া জাষ্ট এইটো ছ'ল্ভ কৰা কি হ'ব এইটো টু দি এইটোৰ লগত পূৰণ কৰিব পাৰা বজাৰ পূৰণ কৰা অ'কে টুৰ লগত পূৰণ কৰিলে টু প্লাছ টুৰ লগত এক্স পূৰণ কৰিলে টু আছে এক্স ইয়াতে আমাৰ কিমান হ'ব সাত দুগুণ চৈধ্য অ'কে একেদৰে এইটো আমি ছ'লভ কৰিব পাৰিব ইয়াতে ফ'ৰৰ তলত একো নাই মানে কি ওৱান আছে এইটোৰ লগত পূৰণ কৰা ৱাই প্লাছ ফাইভ হ'ব ইয়াতে আমাৰ চাৰি দুগুণ আঠ অ'কে সো এতিয়া সু এক্স টু যদি এতে রাখি দিও টু এক্স এতে রাখি দিলে টু টু সেই যাব চোদ্দোর পরা দুই গলে কিমান 12 ওকে এটা এক্স টু যদি এতে রাখা বারো বাই দুই ইকাল টু আমার কিমান ওলাব ওকে আর একেদারে এতে আমার কি হবো টু এতে রাখলে ফাইভ টু সেই ফেলে যাবো এইটোর পর গলে কিমান আমার এক্সর মান সিক্স মান এতে ডাইরেক্ট পাব এতেকে নির্ণয় এক্সর মান হল সিক্স আর ওয়াই মান হল সো এইখানে আনসার ওকে সো ইয়ার কোশ্চিনাম্বার সেভেন্টু ওকে আমাক দিয়া আছে চা এটা বৃত্তর এডাল ব্যাস এবির এ বি এ বিন্দুটোর স্থানাঙ্ক নির্ণয় করা যেতিয়া বৃত্তর কেন্দ্র আমাক দিছে আৰু আর বিন্দুৰ স্থানাঙ্ক এইটো ওকে সো এটা বৃত্ত এতিয়া ভাবি ল আমার বৃত্ত ঠিক আছে আমার এটো হল আমার কেন্দ্র কেন্দ্রের মধ্যে এটা রেখা গেছে এরা রেখা খন্ড গেছে এটো আমার এ বিন্দু আমাৰ আমার বিন্দু ওকে সো এটো আমার ব্যাখ তার মানে ব্যাক কেন্দ্রৰ মাজে দি যাব ঠিক আছে এতে এইটোর কেন্দ্রটো আমাৰ দিছে চা আমার স্থানাংক দিছে এটো আমাৰ টু 3 এটো আমি ও বুলি ধৰিছো এটো আমাৰ দিছে টু দিছে আৰু বি বিন্দুৰ স্থানাংক আমাৰ কিমান দিছে 1 4 1 4 দিছে এতে আমাৰ এ আমাৰ স্থানাঙ্কটা আমার উলিয়াবলায় ওকে সো সে কারণে তোমাকে কেনবা সল্যুশন দিয়া লেট আমি কি ধৰি ললো ওকে ধরা হল এই আমার কি এ বিদুর স্থানাঙ্ক ধরা হল এ বিদুর স্থানাঙ্ক স্থানাঙ্ক কি ধরে ললো ওকে একশোয় বলে আমি ধরে ললো নাজানো একশোয় একশ ধরে লো এইটা আমার এক্স ওয়াই ওকে এটা বস্তু লক্ষ্য করা আমার এই বৃত্তর যেদ্র থাকে কেন্দ্রটা আমার কি করেছে এইখিনি আর এইখানে সমান সমান ভাবত ভাগ করেছে না নাই দেখা গেছে আমার কেন্দ্রটি কি হয় আমার মাঝভাগত থাকে তার মানে কি এরপর ও এ যান হবো ও বি আমার ইকুয়াল হব তার মানে কি এইটু সমান সমান ভাগত ভাগ হয়েছে ভাগ হওয়া মানে কি ওয়ান এস টু ওয়ান অনুপাত ভাগ হয়েছে ক্লিয়ার সো ওয়ান টু অনুপাতত ভাগ হলে আমি এইটোর কারণে এটা ফর্মুলা জানো সো আগতে লিখিল কথাখানি কি ও আমার বিন্দু কি আছে টু মাইনাস ও টু থ্রি বিদু টু এব রেখা খন্ডক বা ব্যাস ডালক এবি ব্যাস দলক এতে ওয়ান এক্স টু ভাগ করেছে করেছে ঠিক আছে ওয়ান টু অনুপাতত ভাগ করেছে এতে আমি কি লেখাব পারুর স্থানাঙ্ক এতে টু মাইনাস থ্রির স্থানাঙ্ক সমান সমান আমার কি হব এক্স ওয়ান আমার কী আসমুলা টু এই আসলে আমার এক্স ওয়ান প্লাস এক্স টু ডিভাইডেড বাই টু আছে আর ওয়াই ওয়ান প্লাস ওয়াই টু ডিভাইডেড বাই টু আছে না এই আমার যে আমার বিন্দুটে সমান সমান ভাগত ভাগ করে সেইটার স্থানাঙ্ক এনেক ওলাইছিল সো এক্স ওয়ান আমার এই টু ধরা এই আমার এক্স টু ধরা যাতে আমার কি হব এক্স প্লাস এইটুকু এক্স টু হলে আমার ওয়ান এক্স প্লাস ওৱান বাই টু আৰু এইটো কো হ'ব আমাৰ ৱাই প্লাছ ফ'ৰ বাই কিমান হ'ব টু এইটো আমি লিখিব পাৰোঁ এতেকৈ দিবা এতেকে এইটো ইকুৱেলটো এইটো আমি লিখিব পাৰোঁ ডাইৰেক্ট লিখি দিয়া এতিয়া চোৱা আমি যদি তুলনা কৰি চাওঁ তুলনা কৰিলে আমাৰ মানটো ওলাই যাব চোৱা দুয়োফালৰ মান দুয়োফালৰ মান তুলনা কৰি পাওঁ তুলনা কৰি পাওঁ আমি কি পাওঁ চোৱা এইটা আমার কী আছে এক্স প্লাস ওয়ান এক্স প্লাস ওয়ান বাই টু এইটোর সমান সমান আমার কি হবো এইটো হব আমার কুমার এইফালে ফালে আগর টু হব টু হব আর কি হবো এইটোর সমান সমান ওয়াই প্লাস ফোর ডিভাইডেড বাই টু সমান সমান হব আমার মাইনাস থ্রি এই হবো এই করে অলরেডি বহুত কেটা করেছো তুলনা করে করে ওকে সো এইখানে আমার হয়ে গেছে এতে আমার কি করবো বজ্র পূরণ করবো এটা টুর তলত একো নাই মানে কি ওয়ান আছে এক্স প্লাস ওয়ানে লগত পূরণ করলে এক্স প্লাস ওয়ানে থাকবে অ'কে আৰু এইফালে টুৰ লগত ফ'ৰ পূৰণ কৰিলে আমাৰ কিমান হ'ব আৰু টুৰ লগত টু পূৰণ কৰিলে আমাৰ কিমান হ'ব ফ'ৰ হ'ব অ'কে এতিয়া চোৱা এক্সিকেল টু ওৱান টু সেইফালে গ'লে কি হ'ব মাইনাছ হ'ব ফ'ৰৰ পৰা ওৱান গ'লে কিমান ডাইৰেক্ট থ্ৰী লিখিব পাৰা আৰু এইটোৰ মান আমাৰ কিমান ওলাব চোৱা ৱাই প্লাছ ফ'ৰৰ লগত এটা তলত একো নাই মানে কি ওৱান আছে এইটো দি পূৰণ কৰা ৱাই প্লাছ ফ'ৰে হ'ব ৱাই প্লাছ ফ'ৰ আৰু দুই দুই তিনিৰ লগত পূৰণ কৰিলে আমাৰ কিমান হ'ব দুই তিনিগুণ ছয় কিন্তু মাইনাছৰ ছয় মাইনাছ আছে নহয় অ'কে চ' এতিয়া চোৱা ওয়াই এই ফোরটা যদি সেই লৈ ল মাইনাস হব মাইনাস সিক্স মাইনাস ফোর কিমান হব মাইনাস টেন হৈ যাব সো এক্স আর ওয়াইর মান ওলাই গেল এক্স আর ওয়াইর মান কি আছিল আমার ও কোনটা আছিল এ বিন্দুৰ স্থানাংক এতে এ বিন্দুৰ স্থানাংক স্থানাংক হল কি হব আমার হব এক্স এক্স এক্সর মান হল আমাৰ থ্রি থ্রি আৰু হল মাইনাস টেন এইটাই আমার এ বিন্দুৰ স্থানাংক দেখা পাইছে ইয়ার পিছত কোশ্চেন নাম্বার এইটু চাইছো হোক এটু আমাক দি আছে চোৱা যদি এ আৰু বিন্দুৰ স্থানাংক ক্ৰমে ক্রমে আৰু আর ওকে তেন্তে পি বিন্দুৰ স্থানাংক নিৰ্ণয় কৰা যাতে এ পি টু এইটো দিয়া আছে থ্ৰী বাই সেভেন এ বি পি বিন্দুটো এ বি ৰেখাখণ্ডৰ ওপৰত আছে আমাক আমার কে তার এইটো এটু আমার বি ৰেখাখণ্ড ঠিক আছে এটু ধৰা এ আমাৰ আমার ওকে এইটোৰ ওপৰত এটা আমাৰ কি কৈছে পি বুলি কৈছে ওকে মোক কৈছে সো পি বুলি কৈছে আর এই এ পিৰ মানটো আমার কি সমান কৈছে কি 3 বাই অফ এ বি এটুক 3/ বাই এ বি বাই সেভেন করলে আমার যান হবো সিমানোর সমান এটো তোমালোকৰ কিহৰ মান উলিয়াব লাগে আমাৰ উলিয়াব লাগে পি বিন্দুটো এ বিপরকে আমাৰ পি বিন্দু রেস্তানাং উলিয়া পি বিন্দু এইটার রেস্তানাংক আমি না নাজানো উলিয়াব লাগিব উলিয়াবলুশন দিয়া গিভেন দিয়া গিবেন আমাক এ বিন্দুরাঙ্ক আমাক কোনটো দিছে এইটো মাইনাছ টু মাইনাছ টু দিছে আৰু বিন্দু ৰেষ্টানাংক হ'ল টু মাইনাছ ফ'ৰ দিছে এইটো আমাক দিছে আৰু এ পি এ পি ইকুৱেলটো আমাক কিমান দিছে থ্ৰী বাই চেভেন এ বি দিছে নহয় এইটো আমাক দিছে এতিয়া আমি কিহৰ মান উলিয়াম এ পিৰ মানটো আমাক দি আছে আমি পিবিৰ মানটো উলিয়াম অ'কে পি বিৰ মান উলিয়াম এতিয়া পি বি ইকুৱেল টো কি হ'ব চোৱা পি বি ইকটো আমি কি লিখিব পাৰোঁ এ পি বি টো ঠিক আছে এইটো সমান সমান আমি এই এ বিৰ পৰা যদি এ পি মাইনাছ কৰোঁ এইটোৰ সমান হ'ব নহয় চোৱা এই গোটেইখিনি বাঘৰ পৰা যদি এইখিনি মাইনাছ কৰোঁ আমাৰ কিমান কোনখিনি বাঘেই থাকিব এইখিনি থাকিব চ' এইটোৱে আমি লিখিম এ পি পি বি ইকেল টু এ বি মাইনাছ আমাৰ এ পি এইটো আমি কৰিলোঁ অ'কে মাইনাছ কৰিলোঁ এতিয়া চোৱা পি বি ৰহমান সমান আমাৰ কি ওলায় পি বি ৰহমান সমান ইয়াতে এ বিৰ ঠাইত এ বি ৰাখি দিয়া আৰু এ পিৰ ঠাইত আমি কিমান বহাব কৰোঁ এইটো বহাব কৰোঁ থ্ৰী বাই চেভেন এ বি ক্লিয়াৰ এতিয়া চোৱা ইয়াতে আমাৰ পি বি থাকি গ'ল ইয়াতে চোৱা এই দুটাৰ মাজত লখাও ওলালে আমাৰ কিমান হ'ব ছেভেন হ'ব লখাও অ'কে তাৰপিছত চোৱা ইয়াতে লখাও হ'লে ছেভেন এ বি মাইনাছ ছেভেন ডি টু ফাইভ দিলে একবাৰ ইয়াতে আমাৰ কিমান হ'ব থ্ৰী এবি থ্রির অনপূরণ করলে থ্রি হয় সো এইটু আমার হয়ে গেল ইকাল টু আমার কি হবো এ বি মাইনাস থ্রি এ বি আমার কিমান হব ফোর এ বি ফোর এ বি বাই সেভেন পিবির মান আমার কি ওল ওকে এইটুক তুমি এনেকা করে লিখে পড়া ফোর বাই সেভেন লিখে পড়া ওকে ফোর বাই সেভেন ফোর বাই সেভেন বি লিখে পড়ে এইটির নিচিনা করে লিখিল ওকে একথা ফোর এবি বাই সেভেন বা ফোর বাই সেভেন এ বি এক কথা ঠিক আছে এপি আর এটোর মান ওলাই গেল এটা আমি কি করেম এইটুকু এক নম্বর দিয়া এটুক দুই নম্বর দিয়া এটাকে ওয়ান ডিভাইডেড বাই টু করি ওকে ওয়ান বাই টু আমার কি হব ওপর এ পি ডিভাইডেড বাই পি বি ওকে ইকল করলে আমার কি হব ওপর থ্রি বাই সেভেন এ বি তলত কি হব আমার ফোর বাই সেভেন এ বি হব দু আছে না নাই এ বিএবি ক্যানসেল তারপর চ এইটোর তলত 7 আছে এটোর তলত সেভেন এইটুকু আমি ডাইরেক্ট আউট আর যদি কোয়া কেনসেল আউট এনেকা করে নকো হরণোর ঠাইতে আমি পূরণ করিম এই পূরণ করলে সেভেন বাই থ্রি সেভেন বাই হয়ে যাব এই আমার ওলটি যাব ওলটি গেলে আমার কি হবো সেভেন সেভেন হবো বাই থাকব এতে ডাইরেক্ট করবা এই আমার কি হবো এ টু এ টু সেভেন ক্যানসেল বাই এপি বাই পি এতিয়া চোৱা এ পি বাই পি বি যদি আমাৰ ওলাইছে থ্ৰী বাই ফ'ৰ তাৰমানে এই এ পি বাই পি বি তাৰমানে এই টু অংশ বাই এইটো অংশৰ মান আমাৰ কিমান ওলাইছে এ পি বাই এইটো আমাৰ ওলাইছে নহয় থ্ৰী বাই ফ'ৰ ওলাইছে পি বি এতেকে এ পি ইছ টু পি বি ইকুৱেলটো আমি কি লিখিব পাৰোঁ থ্ৰী ইছ টু ফ'ৰ বা এনেকুৱা লিখিব পৰা পি বিন্দুটোৱে অৰ্থাৎ অৰ্থাৎ পি বিন্দুটোৱে এ বি রেখাক্ডক কি কৰিছে থ্রি ইস টু ফোর থ্রি ইস টু ফোর অনুপাত ভাগ কৰিছে ওকে ভাগ কৰিছে এইখানে লিখি দিবা বারো লিখি দিলে বেছি ভাল হয় এইখানে আমি কি গম পালো কি এই পি বিন্ডুট এইটু আর এইটুকি বাহুটুক এবি রেখাটুক আমার কি করেছে থ্রি ইস টু ফোর থ্রি ইস টু ফোর অনুমত ভাগ করেছি তার মান হব আমার থ্রি এম টর মান আমার কি হবো ফোর হবো তেনেহলে আমি পি বিন্দু উলিয়াব উলিয়াবিম কেন উলিয়াবা চাওয়া এতেকে ইয়ার পিছত দিয়া এতেকে পি বিদু রেস্তোরাংক আমি কী ধরে লোক ধরে লোকি পি বিদু রেস্তোরাংক ধরা নাই নহয় পি বিদুর ধরে লল এক্স ওয়াই ওকে এই তোমালকে গিবে দিয়ে আছে না ইয়ার আগতে এটা লাইন লিখিব পড়া ধরা হল পি বিন্দুর স্থানাঙ্ক ওকে এই লাইন তোমালোকে লিখি দিবা স্থানাঙ্ক এক্স ওয়াই বলে আমি ধরে পি বিন্দুর স্থানাঙ্ক এক্স ওয়াই এক্স সমান সমান আমার কি হবা আমার ফর্মুলাটা কি আছিল এম প্লাস এম ওয়ান ইন্টু এক্স টু প্লাস এম টু এক্স ওকে ডিভাইডেড বাই প্লাস এম টু কি আছিল এম ওয়ান ওয়াই টু এম টু ডিভাইডেড বাই এম প্লাস এম টু আমার দিয়ে আছে ওকে এটা চাওয়া মান কি এতে এতে এক্স এম আর আছে এনেকা ওকে এক্স এই আছে এম ওয়ান মান কি এই আমার এম অনার এমআানর মান থ্রি থ্রিট বারো তোমালে লিখি না এম ওয়ান এই টু ইমে কারণ তোমালে অলরেডি শিকি গেছে প্রেকটিস করছে যেটা যায় ঠিক আছে এটু থ্রি হল আমার এম ওয়ান ইন্টু এক্স টুৰ মান কিমান এক্স টু চোৱা বিন্দুটোৰ আমাৰ এক্স এইটো বিন্দুটো ইয়াতে লিখি দিছোঁ বাৰু সহজ হ'ব সেইটো হ'ব আমাৰ মাইনাছ টু মাইনাছ টু এই ডায়গ্ৰামটো বাৰু আঁকি দিবা বেছি ভাল হ'ব আঁকি দিলে তোমাৰ মাৰ্ক ফুল গেইন কৰাৰ মানে সম্ভাৱনা থাকে ঠিক আছে গোটেইখিনি মাৰ্ক পোৱাৰ সম্ভাৱনা থাকে চ' এইটো আমাৰ হৈ গ'ল এতিয়া চোৱা থ্ৰী ইন টু এম ওৱান ইন্টু এক্স টু এক্স টু আমাৰ কিমান টু প্লাছ এম টুৰ মান কিমান এম টু আমাৰ ক'ত আছিল এইটো ফ'ৰ

এইটো তিনি ইয়াতে তিনিৰ লগত দুই পূৰণ কৰিলে ছিক্স প্লাছ চাৰি দুগুণ আঠ মাইনাছৰ এইট হ'ব মাইনাছ টু আছে ইয়াতে আমাৰ ছেভেন ইয়াতে আমাৰ কি হ'ব চাৰি তিনিগুণ বাৰ মাইনাছৰ বাৰ তাৰপিছত মাইনাছৰ চাৰি দুগুণ এইট অ'কে ইয়াতে চেভেন এতিয়া চোৱা নেক্সট আমাৰ কি হ'ব এইখিনি ছিক্সৰ পৰা মাইনাছ এইট গৈছে ইয়াতে আমাৰ অ'কে তেনেহ'লে আমাৰ কিবা থাকিব এইটৰ পৰা টু গ'লে এইটৰ পৰা ছিক্স গ'লে টু মাইনাছৰ টু ডিভাইডেড বাই ছেভেন তাতে আমাৰ কিমান আছে দুয়োটাই মাইনাছত আছে নহয় তেনেহ'লে আমাৰ কিমান হ'ব মাইনাছ টুৱেল্ভ মাইনাছ এইট মানে মাইনাছত টুৱেণ্টি ডিভাইডেড বাই ছেভেন হৈ গৈছে এতিয়া এক্সোৱেৰ মান এইটো তাৰমানে আমাৰ নিৰ্ণয় বিন্দুটো নিৰ্ণয় পি বিন্দুৰ স্থানাংক হ'ল এইটো লিখি দিব পাৰা অ'কে ইয়াৰ পিছত কুৱেশ্যন নাম্বাৰ নাইনটো চাইছোঁ অ'কে এইটো আমাক দেখিছে চোৱা এ বিন্দু আমাক দিছে এ আৰু বিন্দু সংযোগী ৰেখাখণ্ডক চাৰিটা সমান ভাগত ভাগ কৰা বিন্দুকেইটাৰ স্থানাংক উলিওৱা অ'কে আমাক কি কৈছে এ আৰু বি আমাক সংযোগী এটা ৰেখা খণ্ড দিছে এইটো ধৰক আমাৰ এ বি অ'কে এইটো আমাৰ এ এইটো আমাৰ বি এইটো ৰেষ্টানাংক কিমান আমাৰ হ'ল মাইনাছ টু মাইনাছ অ'কে মাইনাছ টু টু দিয়া আছে আৰু এইটো ৰেষ্টানাংক আমাৰ দিছে টু এইট টু এইট দিয়া আছে অ'কে এতিয়া কৈছে কি এইটোক চাৰিটা সমান ভাগত ভাগ কৰিব লাগে চাৰিটা ভাগ কৰিবলৈ হ'লে এইটো এটা ভাগ কৰিলোঁ তাৰপিছত এইটো এটা ভাগ কৰিলোঁ আৰু এইটো এটা ভাগ কৰিলোঁ এতিয়া চোৱা চাৰিটা খণ্ড হৈছে এইটো এটা খুন্দু এইটো এটা খুন্দু এইটো এটা খুন্দোঁ এইটো এটা এটা দুটা তিনিটা চাৰিটা চাৰিটা খণ্ডৰ ভাগ হৈছে এতিয়া ইয়াতে বিন্দুকেইটাৰ নাম দিছোঁ এইটো বিন্দুৰ নাম দিছোঁ পি এইটো বিন্দুৰ নাম দিছোঁ কিউ এইটো বিন্দুৰ নাম দিছোঁ আৰ অ'কে এইখিনি কথা আমাৰ লিখিব লাগিব আৰু ডায়গ্ৰামটোও আঁকি দিব লাগিব অ'কে চলুচন ধৰা হ'ল পি কিউ আৰু আৰ বিন্দু তিনিটাই আৰ বিন্দু বিন্দু তাই কি করেছে এ বি এ আর বিদু সংযোগী সংযোগী রেখা খুঁড়ক চারিটা সমানভাগ ভাগ কৰিছে ওকে এইখান কথা লিখে দিচ্ছি ওকে এইখানে কথা আমাৰ প্ৰথমতে লিখিব লাগিব কি কিউ আর বিদুকা এইটুক চারিটা সমান ভাগ করেছে ওকে এতিয়া এটা বস্তু লক্ষ্য করা ইয়াত কিউ বিন্দুটো চা ইতে চা এই কিউ বিন্দুটার এই ফালে আমার দুটা খুন্ড আছে এই ফালে আমার দুটা খুঁড় আছে তার মানে কি এই কিউ বিন্দুটা আমার এবির মাজত আছে না নাই মাজত আছে কারণ দুই ফালে দুটা দুটা করে খণ্ড আছে সো এটা আমার মাজত আছে তার মানে মাজত আছে মানে কি এই এবি বি সমানে ভাগ করেছে ভাগ কৰা মানে কি সমানে ভাগ কৰা মানে কি ওৱান এছ টু ওৱান অনুবাতত ভাগ কৰিছে অ'কে তেনেহ'লে সেইটো হিচাপত আমি কি কৰিম আমি কিউ বিন্দুৰ স্থানাংক উলিয়াম ইয়াত কিউ কিউ কি আছে এবিৰ এবিৰ মধ্যবিন্দু এইটো আমি ডাইৰেক্ট ইয়াৰ পৰা চাই কৰিব পাৰি আছোঁ অ'কে মধ্যবিন্দু এতিয়া কিউ বিন্দুৰ স্থানাংক স্থানাংক আমার কি মান হবা কিউবিন্দু স্থানাঙ্ক আমার ফর্মুলা কি আছে যদি একে অনুপাতত ভাগ করে ওয়ান এক্স টু ওয়ান অনুপাতত ভাগ করলে আমার কি হবো এক্স টু এক্স টু প্লাস এক্স ওয়ান বা এক্স ওয়ান প্লাস এক্স টু ওকে এক্স ওয়ান প্লাস এক্স টু করা এক্সানোর মান কিমান মান এই আমার আছে এক্স ওয়ান এই আমার এক্স টু তার মানে মাইনাস টু প্লাস টু ডিভাইডেড বাই টু ওকে তারপর আমার কি হবো ওয়াই ওয়ান প্লাস ওয়াই টু টু প্লাস এইট ডিভাইডেড বাই টু এইটা আমার হো ওকে এটা এইটোর মান উলিও মাইনাছ ট টু প্লাছ টু জিৰ' তাৰপিছত ইয়াতে কি আছে টু প্লাছ এইট কৰিলে টেন টেন বাই টু কৰিলে ফাইভ চ' এইটো বিন্দুৰ আমাৰ স্থানাংক ওলাই গ'ল জিৰ' আৰু ফাইভ এইটো এতিয়া জি লোৱা এইটো বিন্দুৰ স্থানাংক আমাৰ কিমান ওলাইছে জিৰ' ফাইভ আকৌ আকৌ আমাৰ কি আছে এতিয়া চোৱা এই পি বিন্দুটো আছে যে পি বিন্দুটো কি এই এ আৰু কিউ বিন্দুৰ মাজত আছেনে নাই এইফালে এটা খুন্দু এইফালে এটা খুন্দু মাজত আছে যিবিলাক যিহেতু কি আছে এইবিলাক সমান সমান খুণ্ড আছে অ'কে তেনেহ'লে চোৱা তেনেহ'লে এই পি বিন্দুটো এই এ কিউ বা হওক এ কিউৰ যিটো ৰেখা খণ্ড আছে সেইটোক সমানে ভাগ কৰিছে যদিও আমাৰ সমান সমান ভাগত ভাগ কৰিছে তেনেহ'লে আমাৰ কি হ'ব সেইটো লিখি দিবা পি এ বিৰ এবি নহয় এ কিউৰ একিউৰ মধ্যবিন্দু মধ্যবিন্দু এতেকে পি বিন্দুৰ ৰেষ্টানাংক এষ্টানাংক আমাৰ কিমান হ'ব পি বিন্দুৰ ৰেষ্টানাংক চোৱা আমার কি হবো এই টু আর এইটু আছে না এক্স ওয়ান প্লাস এক্স টু মাইনাস টু প্লাস জিরো ডিভাইডেড বাই টু আর হবো টু প্লাস ফাইভ বাই টু এই হবো এইটু যদি ইকল করা কিমান হবো মাইনাস টু প্লাস জিরো মাইনাস টুই থাকিব টু বাই টু করলে ওয়ান মাইনাস ওয়ান এতে আমার কিব টু প্লাস ফাইভ করলে সেভেন সেভেন বাই টু তো আমার যে আমার পি বিন্দুর রেস্তানাঙ্ক এইটু আমার হল মাইনাস ওয়ান সেভেন বাই ওকে একেদরে চা আমার আর বিন্দু কি আছে কিউ আর মাজত আছে সো একদরে লেখা একদরে আর আর টু কি হয় কিহর মধ্যবিন্দু আমার কিউবির আর কিউবির মধ্যবিন্দু সো এইটোর কারণে আমার সেম হব আর বিন্দু ওকে বিন্দুর স্থানাঙ্ক ইকুৱেলটো আমাৰ কিমান হ'ব এইটো কৰা এইটো এক্স জিৰ' প্লাছ টু জিৰ' প্লাছ টু ডিভাইডেড বাই টু অ'কে চ' কাৰেণ্ট গুচি গৈছিল কাৰণে গোটেইখিনি মচি দিছোঁ বাৰু অ'কে চ' এতিয়া আমি কোনটো বিন্দুত আছিলোঁ চোৱা আৰবিন্দানাংকলৈকে আহিছিলোঁ অ'কে আৰবিন্দানাংক জিৰ' প্লাছ টু বাই টু হ'ব আৰু আমাৰ কি হ'ব ফাইভ প্লাছ এইট বাই টু এইটো আমাৰ ষ্টানাংক হ'ব অ'কে চ' এতিয়া চোৱা এতিয়া যে জিৰ' প্লাছ টু কৰিলে কিমান হ'ব টুই থাকিব টু বাই টু কৰিলে ওৱান আর এইটা আমার কি ফাইভ প্লাস এইট করলে আমার কিব থার্টিন থার্টিন ডিভাইডেড বাই টু ওকে সো আর বিন্দুর স্থানাঙ্ক এই বাকি দুটো বিন্দু তো ওলাইছো ওকে তো এইখানে লিখে দিলে তোমালোকৰ অ্যান্সার হৈ যাব ওকে এটা তোমালে লিখে পড়া এত বিণ বিদুকটার স্থানাঙ্ক হল পি বিন্দুটো লিখিবা কিউ বিন্দু লিখবে আর বিদুত্রিখবে কৰি সিলেই তিনিটা লিখি দিলে হল ওকে ইয়ার পিছত এই অনুশীলনের শেষের কোশিন্ত চাইছো ওকে এই আমার কি আছে কোয়েশন নাম্বার টেন ওকে এতিয়া সব কি দিছে এটা রোমবাশর কালি নির্ণয় করা যদি তার শীর্ষবিদুবিল স্থানাঙ্ক ক্রম দিয়ে আছে ওকে এইবিল আমার শীর্ষবিন্দু দিছে রোমবাস সো রোমবাস আগতে সেই চাই লো ওকে এইটু হল আমার রোমবাশ এই এ বিদু দিয়েছি এই বিন্দু এই সি বিন্দু এই ডি বিন্দু ওকে এটা রোমবাস রোমবাসর চারটা বাহু আমার সমান সমান হয় অ'কে বৰগৰ নিচিনাই জাষ্ট আমি কি কৰিছোঁ বৰগৰটোক এইফালে এনেকুৱা কৰি হেলনীয়া কৰি দিছোঁ দেখা পাইছে এইটো অলপ হেলনীয়া আছে হেলনীয়া থাকিলে এইটো আমাৰ কি হয় ৰোমবাছ হয় অ'কে এতিয়া এইটো আমাৰ ধৰি ল'ব লাগিব অ'কে ধৰি লওঁ প্ৰথমতে চলুচন দিছোঁ ধৰা হ'ল ধৰা হ'ল এইটো আমি ৰোমবাছ বুলি ধৰিছোঁ ধৰা হ'ল এ বি চি ডি ৰোম্ব ষ্ট'ৰ ৰোম্ব ষ্ট'ৰ শীর্ঘ বিন্দু শীর্ষ বিন্দু ক্রোমে আমার এই কাজ বিন্দু ধরা এ বিন্দু ওকে এ বিদু থ্রি জিরো তারপর বিন্দু হল আমার ফোর ফাইভ ওকে সি বিন্দু আমার দিয়ে আছে কি মাইনাস ওয়ান ফোর মাইনাস ওয়ান ফোর আর ডি বিন্দুটক আমার কি আছে মাইনাস টু মাইনাস ওয়ান এই কেটা আমার দিয়ে আছে ওকে এইকেইটা দিয়া আছে ইয়াৰ লগতে তোমালোকক এটা ইংগিত দিয়া আছে ইংগিতটো কি কৈছে কি ৰোম্বৰ কালি কোনোবা যদি মনত নাই ৰোমবাছৰ কালি কি তেনেহ'লে সেইকাৰণে তোমালোকক ইংগিত দি দিছে অ'কে কি ৰম্বাছৰ কালি হ'ল ইয়াতে আমাৰ কৰ্ণ আছে নহয় এ চি এইটো এটা কৰ্ণ তাৰপিছত বি ডি এইটো এটা কৰ্ণ অ'কে এই দুটা কৰ্ণ আছে নহয় এই কৰ্ণ দুটা প্ৰদৰ্শন আমাৰ ৰম্বৰ ৰম্বৰ কালি ইকালটো কি হ'ব হাফ ইন টু কর্ণ দুডালোর পুরন ফল এই আমাক দিয়া আছে না এটো আমাক দিয়া আছে এতিয়া রোম্বাচর কালে এটো হলে তার কর্ণ দুডাল এসি আরও বিডি আমাক দিয়া আছে সো এটো হিসাব চা এতিয়া এতিয়া আমি কিহৰ মান উলিয়াম মান মানটা উলিয়াম ওকে এসি এসির কেনে কেক উলিয়াবা সেই দূরত্ব উলিয়ার আমার দুটা বিন্দুর মাজৰ দূরত্ব উলিও যদি ফর্মুলা আছে সেইটা এক্সন এক্স টু আমার লাগিব ওকে সোয়া এটা আমার এ আর সি বিদুর লাগে দূরত্ব উলিয়াব এ আর সি সো এ আর মাজত আমি এক্স টু বলে ধকে মাইনাস ওয়ান এক্স টু হল আমার এক্স ওয়ান তার ওকে এক্সারসাইজ যে আমার সেভেন আছে সেইটার নিচিনা কৰি সেইট বহুত সো এক্স টু প্লাস কি হব ওয়াই টু মানে সো এই আমার হয়ে গেল মাইনাস করলে মাইনাস ফোর মাইনাস ফোরক করলে আমার কিব সিক্সটিন হবো আর মাইনাস টু করলে প্লাস হয়ে যাব সিক্সটিন প্লাস এতে আমার কিমান আছে ফোর মাইনাস তার মানে ফোর করলে সিক্সটিন হয়ে গেল মান কি সিক্সটিন সিক্সটিন থার্টি টু আমি বাইরেও নাকি টু আছে নহয় দুই ভাগ দিয়া দুইয়ের এক গুণ দুই দুই ছয় গুণ ওকে দুই দি দিয়া দুই আটগুণ ষোলো তারপি দুই গুণ দুই দি দুই বাৰ অ'কে ইয়াতে এইটো দুইৰ জোৰ আছে এইটো দুইৰ জোৰ আছে এইটো নাই চ' আমাৰ ইয়াৰ পৰা এটা টু ল'ম ইয়াৰ পৰা দুই দুগুণ চাৰি আমাৰ হ'ব ফ'ৰ ৰুট টু অ'কে এনেকুৱা কৰি আমাৰ বিডোৰো উলিয়াব লাগিব কৰ্ণ দুডালত কৈছে নহয় ইয়াতে দুটা কৰ্ণ আছে দুটাৰে আমাৰ প্ৰণফল লাগিব আৰু বি ডিৰ মান উলিওৱা তেনেহ'লে বি ডি বি ডি আমাৰ কি হ'ব এইটো আমাৰ বি ডি বি আৰু ডি আমাৰ ক'ত আছিল এইটো এই টু আৰু এই টু এইটো মই এক্স টু ধৰিছোঁ অ'কে এক্স টু থৰা আমাৰ কি হ'ব মাইনাছ টু মাইনাছ আমাৰ কি আছে বিৰ মাইনাছ ফ'ৰ এইটো আমাৰ কি আছে স্কুৱাৰ মাইনাছ তাৰপিছত প্লাছ তাৰপিছত আমাৰ কি আছে ৱাই টু ৱাই টু হ'ল মাইনাছ ওৱান মাইনাছ ৱাই ওৱান আমাৰ কি দিয়া আছে ফাইভ দিয়া আছে অ'কে মাইনাছ ফাইভ স্কুৱেয়াৰ চ' এতিয়া কৰা ইয়াতে আমাৰ মাইনাছ টু মাইনাছ ফ'ৰ তাৰমানে মাইনাছ ছিক্স মাইনাছ ছিক্সক স্কোৱাৰ গ'লে আমাৰ কিমান হ'ব থাৰ্টি ছিক্স প্লাছ মাইনাছ ওৱান মাইনাছ ফাইভ এইটো আমাৰ কি হ'ব থাৰ্টি ছিক্স হ'ব ছিক্স স্কেয়াৰ থার্টি সিক্স হয়ে গেল চা ছয় ছয় এতে আমার যোগ করলে বার দুই হাতত হল এক এতে আমার থ্রি প্লাস থ্রি সিক্স সেভেন সেভেন্টি টু এইটুকু বাইরের উলিয়াবো না কি চাওয়া সেভেন্টি টু দুই দি ভাগ দিলে দুই তিন গুণ ছয় আমার কিব দুই ছয় বারো দুই দি আমার কি দুই এক গুণ দুই দুই এক গুণ ষোলো দুই নংর তি তিন বা ওকে হয়ে গেল এটা থ্রির একটা জোর আছে টুর এটা জোর আছে তিন দিগুণ ছয় ওকে ছিক্স আৰু টুৰ এটা জোৰ নাই ছিক্স ৰুট টু বি ডি আৰু এ চিৰ মান ওলাই গৈছে এতিয়া আমাৰ কি কৰিব লাগিব এতিয়া ৰোম্বাচৰ কালি আমি সহজতে উলিয়াব পাৰিম অ'কে ছ' এইটো লিখি দিয়া এতেকৈ এতেকৈ লিখি দিয়া এতেকৈ এ বি চি ডি ৰোম্বৰ কালি এইটো কালিটো কি হ'ব হাফ ইন্টু কৰ্ণৰ দুডাল কি এ চি এ চি ইণ্টু বি ডি অ'কে এতিয়া হাফ ইন্টু হাফ টু তো আমার থাকবে এসির মান কি এসি হল আমার ফোর রুট টু ফোর রুট টু ইন্টু এটুর মান হল আমাৰ বি ডিৰ মান সিক্স রুট টু সিক্স রুট টু ওকে এটা পূরণ করা এতে চাওয়া ফোর সিক্স পূরণ করলে চার ছয় চব্বিশ হাফ টু এবার রাখি দিয়া ওকে চার ছয় চব্বিশ আর এতে লগত টু পূৰণ কৰিলে আমাৰ কি হব টু স্কোয়ার রুট টু স্কোয়ার হবো স্কোয়ারের দ্বারা রুট ক্যানসেল তার মানে থাকিব কিন্টু টু আমাৰ এটা থাকি যাব ওকে বুজি পাইছা চ' আমি ৰুটৰ বাহিৰত দুটা আমি পূৰণ কৰিছোঁ আৰু ৰুট থকাটো একেলগে পূৰণ কৰিছোঁ অ'কে চ' এইটো আমাৰ হৈ গ'ল এতিয়া টু আৰু টু এইটো ওপৰত আছে এইটো তলত একো নাই মানে কি ওৱান আছে এইটো ওপৰত এইটো তলত আমি কেঞ্চেল আউট কৰিব পাৰোঁ চ' আমাৰ কিমান বাকী থাকিল ইয়াতে টুৱেণ্টি ফ'ৰ ইয়াতে বৰগ একক বুলি লিখিব পাৰা কাৰণ কালিতো আমাৰ কি হয় বৰগ এককত হয় বৰগ চেণ্টিমিটাৰ মিটাৰ যিকোনো হ'ব পাৰে বৰগুৱাকক ৰোম বা চেমি চেনী কালি ঠিক আছে ক্লিয়াৰ এইখিনিয়ে চ' এইখিনি বাৰু দিয়া আছিল তোমালোকৰ কুৱেশ্যন ছেভেন পইণ্ট টু এক্সাৰচাইজত অ'কে কিবা ডাউট থাকিলে কমেণ্ট চেকশ্যনত জনাই দিবা আৰু নেক্সট ভিডিঅ'বোৰ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিবা অ'কে থেংক ইউ